ৰাণী হাজৰিকাৰ ৰচনাৰ এটি কবিতা। কবিতাটিৰ শিৰোনাম সোণোৱালী শৈশৱ। পাঠ ৰিয়াঞ্জ্যোতি শৰ্মা। সোণোৱালী শৈশৱ মোৰ জীৱনৰ মিঠা সোঁৱৰণি। সেই যে পুৱা আবেলি বেলা লগৰীয়াৰ সৈতে খেলা সোণোৱালী সুদিন বাৰু হেৰালো ক'ত? সেয়া যে অজানা এতিয়া, মাথো নষ্টালজিয়া। পুৱাই উঠি পিৰালিত ৰ'দ কাচলিত বহি গাইছিলো তেতুফালি কুঁহিপাত কুমলীয়া গছৰ আগত, কুঁহিপাত কুমলীয়া আমাৰ হাতত। আঘোণৰ পথাৰে আজিও সোঁৱৰাই পেহী খুৰীহঁতে যতনাই জুতি লগাই খোৱা ৰবাব চকলা টেঙাৰ অপূৰ্ব সোৱাদ জিভাৰ আগত যেন লাগি আছে এতিয়াও। নৰাৰ পেপাৰ সুৰে কৰিবনে আজি আনমনা মোৰ মন? বৰষুণৰ বতৰত শাওনৰ চোতালত ফৰকাল নিশাৰ আইতাৰ কত যে সাধু সলসলীয়া, শুনি শুনি হাতীপতিৰ সতে জোনতৰা চোৱাৰ কি যে মাদকতা। হাততেই সৰহ পাই সুখৰ বাঢ়ি বাই কি যে দিন কটাইছিলো হৈ আত্মহাৰা। মানস পটত আজি মাথোন সোঁৱৰণি, হেৰালো কত সোণোৱালী সুদিন সেই শৈশৱৰ। পামনে আকৌ ঘূৰাই এবাৰ এই জীৱনতে শৈশৱৰ সঁচা হাঁহি ৰং ধেমালি? ধন্যবাদ।